টিভি স্টক কাণ্ডত ব্রোকারেজ ফার্ম এঞ্জেল ওয়ানৰ স্পষ্টীকৰণ। টিভি স্টক ব্রোকিং এঞ্জেল ওয়ানৰ স্বীকৃত প্রতিনিধি নহয়। এঞ্জেল ওয়ানত নাই টিভি স্টক ব্রোকিংৰ কোনো বিনিয়োগ। রাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰা টিভি স্টক ব্রোকিং ফ্রড কাণ্ডত মুখ খুলিছে এঞ্জেল ওয়ান নামৰ ব্রোকারেজ ফার্মে। সেবিত লিষ্টেড হৈ থকা ব্রোকারেজ ফার্ম এঞ্জেল ওয়ানৰ সৈতে দীপাঙ্কৰ বৰ্মন জড়িত থকাৰ কথা স্বীকাৰ কৰিলে প্ৰতিষ্ঠানটোৱে। 2019 চনত এঞ্জেল ওয়ানৰ অধীনত দীপাঙ্কৰ বৰ্মনে অথৰাইজড পাৰ্চন বা স্বীকৃত প্ৰতিনিধি তথা সাব ব্ৰকাৰ হিচাপে কাম আৰম্ভ কৰা বুলি স্পষ্টীকৰণ দিছে প্ৰতিষ্ঠানটোৱে। কিন্তু এঞ্জেল ওয়ানৰ সৈতে দীপাঙ্কৰ বৰ্মনৰ ডিবি ষ্টক ব্ৰকিং নামৰ প্ৰতিষ্ঠানটোৰ কোনো যোগাযোগ থকাৰ কথা অস্বীকাৰ কৰিছে এঞ্জেল ওয়ানে। সংবাদ মাধ্যমত ডিবি ষ্টক ব্ৰকিঙৰ সৈতে এঞ্জেল ওয়ানৰ নামো সাঙুৰ খাই পৰাৰ পিছত স্পষ্টীকৰণ দিলে ব্ৰকাৰেজ ফাৰ্মখনে। এই জালিয়াতি পোহৰলৈ অহাৰ পিছতে দীপাঙ্কৰ বৰ্মনক এঞ্জেল ওয়ানৰ পৰা বৰ্খাস্ত কৰা হ'ব বুলি জনাইছে এই পত্ৰত। একে সময়তে দীপাঙ্কৰ বৰ্মনৰ বিৰুদ্ধে অনুসন্ধান কৰি আইন অনুযায়ী কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও উল্লেখ কৰিছে। নেশ্যনেল ষ্টক এক্সচেঞ্জকো দীপাঙ্কৰ বৰ্মনৰ প্ৰতাৰণাৰ বিষয়টো জনোৱা হৈছে বুলি উল্লেখ কৰিছে এঞ্জেল ওয়ানে। উল্লেখযোগ্য যে ডিবি ষ্টক ব্ৰকিঙত প্ৰায় 23,000 গ্ৰাহকে বিনিয়োগ কৰা বুলি জানিব পৰা গৈছে। অসম, উত্তৰ পূবৰ লগতে দিল্লী, মুম্বাই, হায়দৰাবাদ, বেংগালুৰুকে ধৰি সুদূৰ অষ্ট্ৰেলিয়াৰ লোকেও ডিবি ষ্টক ব্ৰকিঙত বিনিয়োগ কৰা বুলি জানিব পৰা গৈছে। কিন্তু এঞ্জেল ওয়ান নামৰ ব্ৰকাৰেজ ফাৰ্মে জনোৱা মতে দীপাঙ্কৰ বৰ্মনৰ ক্লায়েণ্টৰ সংখ্যা মাত্ৰ 280 জন। ডিবি ষ্টক ব্ৰকিঙৰ অধীনত নহয়, দীপাঙ্কৰ বৰ্মনৰ অধীনতহে এই 280 জন লোকে ডিমেট একাউণ্ট খুলি বিনিয়োগ আৰু ট্ৰেডিং কৰিছিল এঞ্জেল ওৱানত। যোৱা 12 মাহত দীপাঙ্কৰৰ 44 জন ক্লায়েণ্টেহে ট্ৰেড কৰিছিল। যোৱা 12 মাহত দীপাঙ্কৰ আৰু ক্লায়েণ্টৰ ট্ৰেডৰ মূল্য 82,77,367 টকা। বাকী যি 23,000 গ্ৰাহকৰ তথ্য পোৱা গৈছে তেওঁলোকৰ এজনৰো পুঁজি শ্বেয়াৰ বজাৰত বিনিয়োগ কৰা নাছিল দীপাঙ্কৰ বৰ্মনে, বৰং ষ্টক মাৰ্কেটৰ নামত ক্লায়েণ্টক বুৰ্বক বনাই MLM অৰ্থাৎ মাল্টি লেভেল মাৰ্কেটিং অথবা পিৰামিড স্কিম এটাহে চলাই আছিল দীপাঙ্কৰ বৰ্মনে। দীপাঙ্কৰে নতুন গ্ৰাহকৰ পৰা পোৱা ধন পুৰণি বিনিয়োগকাৰীক লাভ হিচাপে ভগাই দিছিল, যাৰ ফলত বিনিয়োগ আৰু লাভৰ ভ্ৰম সৃষ্টি হৈছিল আৰু পৰ্যায়ক্ৰমে গ্ৰাহকৰ সংখ্যা বাঢ়ি গৈছিল। কিন্তু এই ব্যৱস্থাটোৱেই যিহেতু এক আত্মঘাতী ব্যৱস্থা ধৰণৰ, সেয়ে এটা সময়ত ই বন্ধ হোৱাটো নিশ্চিত হৈ আছিল। আন এক চিন্তনীয় প্ৰশ্ন হৈছে ডিবি ষ্টক ব্ৰকিঙত ধন বিনিয়োগ কৰা লোকসকলে ধন ঘূৰাই পাবনে। ইয়াৰ উত্তৰ পাবলৈ হ'লে জানিব লাগিব দীপাঙ্কৰ বৰ্মনৰ 12টা বেংক একাউণ্টত কিমান টকা আছে, বিনিয়োগকাৰীক উভতাই দিব পৰাকৈ ধন আছেনে দীপাঙ্কৰৰ। তথ্যমতে দীপাঙ্কৰৰ 10টা বেংক একাউণ্টতেই ধন প্ৰায় নথকাৰ সমান। মাত্ৰ 2টা একাউণ্টত আছে 20 লাখমান টকা, য'ত 21 জন লোকে 70-80 লাখ টকা পৰ্যন্ত বিনিয়োগ কৰা বুলি দাবী কৰিছে। তেনেস্থলত দীপাঙ্কৰৰ বেংকত থকা ধনৰ পৰিমাণৰ পৰা এটা কথা স্পষ্ট হয় যে গ্ৰাহকৰ ধন ঘূৰাই দিব পৰা কোনো সম্ভাৱনা নাই। ইপিনে দীপাঙ্কৰ বৰ্মনে সংবাদ শিৰোনাম দখল কৰাৰ পাছতে এঞ্জেল ওৱান নামৰ ব্ৰকাৰেজ ফাৰ্মখনে সবিশেষ জনাই দিছে চিবিৰ লগতে NSE আৰু BSEৰ দৰে নিয়ামক সংস্থা। কাৰ্যত দীপাঙ্কৰ বৰ্মন বিপদত পৰাৰ লগে লগে এঞ্জেল ওৱানে নিজকে নিলগাই আনিলে প্ৰবঞ্চকটোৰ পৰা। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।